বহুত দিন পিছত গাব মোৰ লগত তাৰ 12 বছৰ গালে মোৰ লগত নমস্কাৰ সঁচাকৈ আমি দুজনে মঞ্চত এনেকৈ 8 বছৰৰ পিছত একেলগে পাৰফৰ্ম কৰিবলৈ লৈছোঁ খুব বেছি ভাল লাগিছে কিন্তু কিমান ভাল লাগিছে মই আচলতে ভাষাৰে বুজাব পৰা নাই গোটেই মিউজিচিয়ানসকলৰ লগত আমি বহুত দিনৰ মূৰত একেলগে এইখন মঞ্চত অনুষ্ঠান পৰিৱেশন কৰিম আৰু সঁচাকৈ এইখন মঞ্চত আমি ইমান বছৰ মূৰত একেলগে গীত পৰিৱেশন যে কৰিম সঁচাকৈ মোৰ খুব ভাল লাগিছে চিনাকি ৰাইজ আৰু ইমান ৰাইজ গোট খাইছে এই মঞ্চখন এই অনুষ্ঠানটি আজি মোৰ এই যি স্মৃতি হ'ব সেয়া চিৰস্থায়ী হ'ব আৰু আগলৈ বহুত দিনলৈ এই স্মৃতিখিনিক লৈ আমি জীয়াই যাম একেলগে গাবলৈ লৈছোঁ কিন্তু কি গাম আমি এতিয়াও নাজানো কাৰণ একো আলোচনাহে কৰা নাই মই যেতিয়া সুধিছিলোঁ কি গাম গলিলাই কৈছে গাম আৰু সুধিব লাগে নেকি মই কি গাম জুবিলি গীত নাজানো এতিয়া সেইটো কাৰণে সুধিছোঁ আমি কি গাম মোক এতিয়া কোনটো গীত গাবলৈ মাতিছে মই এতিয়াও ভালকৈ নাজানো তাই